নমস্কাৰ শিক্ষাৰ্থীসকল, আজি মই নৱাংকুৰ পাঠক কৃষ্ণকান্ত সন্দিকৈৰ ৰাজ্যিক বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আপোনালোকৰ আগত আলোচনা কৰিব ওলাইছোঁ উইয়াৰ সম্বন্ধে। তাৰ উইয়াৰৰ লগতে আমি ক্ৰিয়েটিভ কমন কি বস্তু তাকো বুজিবলৈ চেষ্টা কৰিম। এই টপিকটোৰ ওপৰত আলোচনা কৰিবলৈ আমি টপিকটো দুটা ভাগত বিভক্ত কৰিছোঁ। প্ৰথম ভাগত থাকিব এক্সপ্ল'ৰিং এডুকেশ্যনেল ৰিচোৰ্চেছ, তাৰমানে আমাৰ এডুকেশ্যনেল ৰিচোৰ্চেছ কেনেধৰণৰ পোৱা যায়, অ'পেন এডুকেশ্যনেল ৰিচোৰ্চেছ কি বস্তু, উইয়াৰ আৰু ছেল্ফ লাৰ্ণিং মেটেৰিয়েল একে হয় নেকি। আৰু দ্বিতীয় খণ্ডটিত আমি আলোচনা কৰিম ক্ৰিয়েটিভ কমনছ আৰু কোৱালিটি এছুৰেঞ্চ অফ উইয়াৰৰ বিষয়ে। তো প্ৰথম খণ্ডটিত আমি কি আলোচনা কৰিম, আমি প্ৰথমতে অ'পেন এডুকেশ্যনেল ৰিচোৰ্চেছ কি বস্তু, ইয়াৰ বেচিক কনচেপ্ট কি, আৰু ৱেডাৰ ই লাৰ্ণিং মেটেৰিয়েল অৰ ছেল্ফ লাৰ্ণিং মেটেৰিয়েল এণ্ড উইয়াৰ আৰ ছেম। তো এক্সপ্ল'ৰিং এডুকেশ্যনেল ৰিচোৰ্চেছ বুলি ক'লে মানে আমি ধৰক কি ধৰণৰ ৰিচোৰ্চক এডুকেশ্যনেল ৰিচোৰ্চ বুলি কোৱা যায় তাক বুজিবলৈ হ'লে আমি চিম্পল ভাষাত বুজিব লাগিব যে যিকোনো এজন শিক্ষকে তেওঁলোকৰ লেচনসমূহ কেনেধৰণে কিমান ইফিচিয়েণ্টলি মেনেজ কৰি শিক্ষাৰ্থীসকলৰ সুবিধাৰ কাৰণে প্ৰস্তুত কৰি উলিয়ায় তাকে আমি এডুকেশ্যনেল ৰিচোৰ্চ বুলি ক'ব পাৰোঁ। উদাহৰণস্বৰূপে মেথছৰ ক্ষেত্ৰত মেথছ ফেয়াৰ আৰু ইংলিছৰ ক্ষেত্ৰত বিট লিট এটচেট্ৰা, এইবোৰ এটা ভাল এডুকেশ্যনেল ৰিচোৰ্চৰ উদাহৰণ। এতিয়া উইয়াৰ কি বস্তু, উইয়াৰ মানে হ'ল আমাৰ অ'পেন এডুকেশ্যনেল ৰিচোৰ্চেছ হুইচ আৰ ফ্ৰিলি এভেইলেবল লাৰ্ণিং মেটেৰিয়েল ইন এনি ফৰ্ম। যেতিয়া আমি এনি ফৰ্ম বুলি কওঁ তাৰমানে উইয়াৰ কেন বি এভেইলেবল ইন দ্য ফৰ্ম অফ প্ৰিণ্ট মিডিয়া, ভিডিঅ', অডিঅ', ই বুক, ৱেবছাইট, ব্লগছ অৰ মষ্ট পপুলাৰ ওৱান দ্য ছ'চিয়েল মিডিয়া। Only condition is that it should enhance one's knowledge in true sense. Uyar aru soikhon hamogri ba self learning material eke hoy niki, itu eta common question jitu hokolore monot ahibo pare. Iyar jodi ami uttor tu janibo bisaru shuddho hoy nohoyo beshibhag khetrot লাৰ্ণিং মেটেৰিয়েল বা এছ এল এম বা স্বয়ক্ষণ সামগ্ৰী যিবোৰ ডিষ্টেঞ্চ এডুকেশ্যন ছিষ্টেমৰ লগত ফ্ৰীলি যিবোৰ দিয়া হয় সেইবোৰ সকলোৰে বাবে ফ্ৰীলি এভেইলেবল নহয়। যিসকলে এডমিশ্যন লয় তেওঁলোকৰ বাবেহে উপলব্ধ থাকে। যেতিয়া আমি এছ এল এমটোক তেতিয়াহে উইয়াৰ বুলি ক'বলৈ পাৰিম যেতিয়া সেই ইনষ্টিটিউশ্যনখনে তেওঁলোকৰ ছেল্ফ লাৰ্ণিং মেটেৰিয়েলসমূহ উইয়াৰ হিচাপে এটা পলিচি ডিচিশ্যন লৈ সকলোৰে বাবে উপলব্ধ কৰি দিয়ে। না আৰু এটা প্ৰশ্ন সকলোৰে মনত আহিব পাৰে যে উইয়াৰ সঁচাকৈ ফ্ৰী হয়নে নহয়, আমি উইয়াৰ যেনে আমাৰ ইচ্ছামতে ব্যৱহাৰ কৰিব পাৰোঁ নে নোৱাৰোঁ। ৱেল, এইটো কেনেধৰণে আমি কিমান লিমিটলৈ আমি উইয়াৰটো ব্যৱহাৰ কৰিব পাৰিম আমাৰ সুবিধাৰ কাৰণে সেইটো তেওঁৰ স্ৰষ্টা বা ক্ৰিয়েটৰজনে ডিচিশ্যন লয়। তাৰ কাৰণে এটা বিশেষ লাইচেন্সিং ছিষ্টেম আছে যিটোক আমি ক্ৰিয়েটিভ কমনছ বুলি জানো আৰু যাক গ্ল'বেলি একচেপ্ট কৰা হৈছে। এতিয়া এই খণ্ডটিত আমি এতিয়ালৈ কি কি বুজিব চেষ্টা কৰিলোঁ যে উইয়াৰ মানে হ'ল অ'পেন এডুকেশ্যনেল ৰিচোৰ্চেছ, উইয়াৰ ফ্ৰীলি এভেইলেবল লাৰ্ণিং মেটেৰিয়েল ইন এনি ফৰ্ম, ইট মিনছ উইয়াৰ পেইন বি এভেইলেবল ইন দ্য ফৰ্ম অফ প্ৰিণ্ট মিডিয়া, ভিডিঅ', অডিঅ', ই বুক, ৱেবছাইট, ব্লগ অৰ ছ'চিয়েল মিডিয়া। ই লাৰ্ণিং এণ্ড উইয়াৰ আৰ নট ছেম। আৰু উইয়াৰ ৰেফাৰ্ছ টু এডুকেশ্যনেল মেটেৰিয়েল ডেট কেন বি ইউজ মডিফাইড শ্বেয়াৰ এট ফ্ৰী অফ কষ্ট বাই এনি ওৱান। আমি দ্বিতীয় খণ্ডটিত আমি ইয়াৰ যিটো আমি লাইচেন্সিং ছিষ্টেমৰ কথা ক'লোঁ তাৰ বিষয়ে আলোচনা কৰিম আৰু কোৱালিটি এছুৰেঞ্চৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।